পুনৰ এটা নতুন ভিডিঅ'ৰ সৈতে আপোনাক মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। মই ভাগ্যলক্ষী আৰু আজি আমি আলোচনা কৰিম লিপন আৰ্টৰ ওপৰত বা মজাইক আৰ্টৰ ওপৰত, যিবোৰ হ'ল ট্ৰেডিশ্যনেল আৰ্ট। মই এখন বনাইছিলোঁ মজাইক আৰ্ট, কিন্তু মই ইয়াতে মজাইক আৰ্টত ইউজ কৰা যিটো পেষ্ট সেইটো মোৰ ওচৰত এভেইলেবল নথকাৰ কাৰণে মই কালাৰেদি ফিল আপ কৰি লৈছিলোঁ। ব'লকচোন লিপন আৰ্ট কৰিবৰ কাৰণে কি সামগ্ৰী আমাক লাগে সেই সকলোবোৰ আমি চাওঁ আৰু লগতে বনাম কেনেদৰে তাৰো ভিডিঅ' আপোনালোকক মই নেক্সটত দি আছোঁ। আজি আমি জানিম MDF ব'ৰ্ড। MDF ব'ৰ্ড হ'ল এখন লিপন আৰ্ট বা মজাইক আৰ্ট বা ডটেড আৰ্ট, এনেকুৱা বিভিন্ন ধৰণৰ আৰ্টবোৰ কৰিবৰ কাৰণে আমি ব্যৱহাৰ কৰোঁ। ইয়াতে MDF ব'ৰ্ড সৰু ডাঙৰ সকলো চাইজৰ পোৱা যায়। কিছুমানৰ থিকনেছটো বেছি থাকে, কিছুমানৰ কম থাকে, বিভিন্ন ধৰণৰ থাকে। আৰু আমি লিপন আৰ্ট ব্যৱহাৰ কৰিবৰ কাৰণে আমাক লাগিব এখন টেবুল আৰু তাতে লাগিব কিছুমান ক্লেবোৰ মই আগতে দেখাইছোঁ আপোনালোকক। ক্লেবোৰ কেনেকুৱা হয়, আৰু ক্লে, ৰেজিন আৰু হাৰ্ডনাৰ দুয়োটা থাকে। দুয়োটা আমি ভালদৰে মিক্স কৰি, সমান পৰিমাণত মিক্স কৰি এটা মিহিকৈ আমি কৰিব লগা হয়। তাৰ পাছতে ক্লেৰ পিছতে লাগিব এটা পাউডাৰ, আৰু যিহেতু আমাৰ হাতখনত খুব বেছি লাগি যায়, সেইটো কাৰণে আমি পাউডাৰটো ইউজ কৰোঁ। যিহেতু আমি আটা মঠোতে যেনেদৰে গুৰি গুৰি আটাবোৰ ইউজ কৰোঁ তেনেধৰণে। তাৰপিছত আমি MDF ব'ৰ্ডখনত ডিজাইন কৰিব লাগিব, আৰু সেই ডিজাইনবোৰ আঁকিবৰ কাৰণে আমাক লাগিব প্ৰটেক্টৰ, কম্পাছ, পেঞ্চিল, স্কেল, এইবোৰৰ সহায়ত আমি আঁকি ল'ব পাৰিম। এতিয়া লাগিব আমাক কিছুমান টুলছ। এই টুলছখিনি ক্লে ৱৰ্কৰ বাবে প্ৰয়োজন হয়, যিটো ভালদৰে ফিনিচিং দিবৰ কাৰণে আমাক কিছুমান টুলছৰ প্ৰয়োজন হয়। এইখিনি অনলাইনত এভেইলেবল হয়। কাৰোবাৰ যদি ইচ্ছা আছে কৰিবৰ কাৰণে, তেতিয়াহ'লে মোক কমেণ্ট কৰিবা, মই তোমালোকক লিংকটো দি দিম। আৰু ইয়াতে থকা টুলছবোৰ বিভিন্ন ধৰণৰ ডিজাইন আমি দিব পাৰোঁ ভাল ধৰণে, আৰু যি কৰে তেওঁতো গম পায়েই। মই টুলছখিনি অনলাইনৰ পৰা লৈছিলোঁ আৰু মোৰ বহুত বেছি কামত আহিছে। যিহেতু ক্লে ৱৰ্ক আমি ফিনিচিং দিবলৈ হাতেৰে ফিনিচিং দিওঁতে অকণমান বেয়া হয়, সেইটো কাৰণে এইখিনি আমি ইউজ কৰিব পাৰোঁ। এইখিনিতে কৈ থওঁ, আপোনালোকে মোৰ ভিডিঅ'টো প্লিজ লাইক কৰিব, কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, যাতে মই আগলৈও ভিডিঅ'সমূহ বনাই থাকিবলৈ উৎসাহ পাওঁ। সময় নাথাকে, তথাপিও মাজে মাজে ভিডিঅ' বনাব মন যায়। কৰা কামখিনি লৈয়ে মই ভিডিঅ'বোৰ বনাই থাকোঁ। আৰু সেইখন আছিলে পেপাৰ কাটাৰ। পেপাৰ কাটাৰ ইউজ কৰিলেও হয়, নকৰিলেও হয়। আৰু এইবোৰ হ'ল গ্লু। গ্লু আঠা যেতিয়া আমি ক্ৰাফটিঙৰ কাম কৰিম, আঠা আমাক প্ৰয়োজন হয়। সেইটো কাৰণে ইয়াতে মই তিনিওটা আঠা দেখাইছোঁ। এই তিনিওটা গ্লুৱে খুব বেছি ভাল হয়। আৰু লাগিব আমাক কালাৰ। বেছটো তৈয়াৰ কৰিবৰ কাৰণে আমাক লাগিব জেছু বা হোৱাইট কালাৰ, এক্ৰেলিক। মোৰ ওচৰত জেছু এভেইলেবল নাই, সেইটো কাৰণে মই এক্ৰেলিক কালাৰ ইউজ কৰোঁ। বাকী কালাৰবোৰেদি আমি ভিতৰৰ ডিজাইনখিনি কৰিব পাৰোঁ। আৰু লিপন আৰ্টৰ কাৰণে খুবেই দৰকাৰী বস্তুটো হ'ল গ্লাছে আমি লিপন আৰ্টটোৰ শেষৰ ফিনিচিংটো দিব লাগে। আৰু গ্লাছবোৰ এনেও বহুত বেছি মোৰ ভাল লাগে। মই আগতে অৰ্ডাৰ কৰি থৈছিলোঁ বহুতখিনি, ভাবিছিলোঁ কিহতনো কামত আহিব, কিন্তু যেতিয়াৰ পৰা মই এইবোৰ কৰিবলৈ লৈছোঁ খুব বেছি গ্লাছবোৰ কামত আহিছে। আৰু এইবোৰ হ'ল 3D ডটেড বুলিও ক'ব পাৰোঁ আমি, এইবোৰ লগাব পাৰোঁ। আৰু শেষত আমাক লাগিব এটা ভাৰ্নিছ, যিটোৱে আমি কালাৰৰ ওপৰত যেতিয়া দিওঁ তেতিয়া এটা গ্লাছী লুক দিয়ে। আৰু গ্লাছবোৰ চাফা কৰিবৰ কাৰণে মোৰ ওচৰত যিহেতু গ্লাছ ক্লিনাৰ নাই, সেইটো কাৰণে মই চেনিটাইজাৰ আৰু এইটো মেডিকেল যিটো কটন আছিলে সেইটোৱে মই ইউজ কৰোঁ। লগত থকা যিকোনো বস্তু ইউজ কৰি দিওঁ। আৰু এই বস্তুখিনিৰ সহায়ত আমি ধুনীয়াকৈ কিছুমান ডিজাইন কৰিব পাৰিম লিপন আৰ্টৰ। লিপন আৰ্টটো বেছিকেলি গুজৰাটৰ হয়, আৰু এই ট্ৰেডিশ্যনেল আৰ্টৰ ভিতৰত পৰে। আৰু শেষততো আমাক ব্ৰাছটো লাগিবই। ব্ৰাছ নহ'লে আমি কেতিয়াও কালাৰ কৰিব নোৱাৰোঁ। আৰু আমি যেতিয়া বাৰ্নিছ দিবলৈ লওঁ তেতিয়া অকণমান ডাঠ ব্ৰাছ দিব লাগে। পাতলা ব্ৰাছে দিলে
বেয়া হৈ যায় বাৰ্চকেইডাল, সেইটো কাৰণে। আৰু মই এখন বনাইছিলোঁ, ইয়াতে মই এতিয়া লগাই দিলোঁ মিৰ'ৰ। কেনেকুৱা লাগিছে জনাব আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। ধন্যবাদ।